Hello everyone, welcome back to my YouTube channel. আজি আমি কথা পাতিম মল কনসেপ্টৰ ওপৰত মল কনসেপ্ট মানে বেসিক্যালি মলিকুলাৰ ফৰ্মুলা এণ্ড এম্পিৰিকেল ফৰ্মুলাৰ ওপৰত স্টাৰ্ট কৰোঁ আমি প্ৰথমতে ট্ৰাই কৰোঁ এম্পিৰিকেল ফৰ্মুলা আৰু মলিকুলাৰ ফৰ্মুলাৰ ডেফিনিশ্যন কি হয় ফাৰ্ষ্ট আমি এম্পিৰিকেল ফৰ্মুলা কি হয় চাই লওঁ The formula which keeps the simplest whole number ratio of the atom of various elements present in the one molecule of the compound is called empirical formula. So empirical formula মানে কি হয় যে আমি যদি যিকোনো এটা মলিকিউল লওঁ আৰু তাত সেই মলিকিউলটো বেলেগ বেলেগ ধৰণৰ এটমছ থাকিব পাৰে বা এলিমেণ্টছ থাকিব পাৰে সেই এলিমেণ্টছ যিকোনো নাম্বাৰছত থাকিব পাৰে ধৰি লওক ফৰ এক্সাম্পল ইট ইজ H2O H2O ত দুটা হাইড্ৰজেন আছে আৰু এটা অক্সিজেন এটম আছে আৰু সিহঁতৰ যিটো নাম্বাৰৰ যিটো ৰেচিঅ' হাইড্ৰজেন আৰু অক্সিজেনৰ ইজ 2:1 হয় নহয় that is a simplest whole number ratio simplest whole number এটা কথা মনত ৰাখিব লাগিব very important যে simplest whole number ratio হোল নাম্বাৰ মানে কি হয় পূৰ্ণ সংখ্যা অসমীয়াত পূৰ্ণ সংখ্যা মানে কি সংখ্যা যিবিলাক ফ্ৰেকশন নহয় মানে হোল পূৰ্ণ সংখ্যা ফৰ এক্সাম্পল 1 2 3 4 অল দ্য নেচাৰেল নাম্বাৰছ 0 ইজ অলসো এ হোল নাম্বাৰ বাট আমি 0 ইউজ নকৰোঁ এতিয়া যদি আমি চাওঁ ফৰ এক্সাম্পল যদি আমি লওঁ দ্য এম্পিৰিকেল ফৰ্মুলা ফৰ হাইড্ৰজেন পাৰঅক্সাইড ইটছ HO হাইড্ৰজেন পেৰক্সাইড আমি যদি লওঁ হাইড্ৰজেন পেৰক্সাইডৰ কেমিকেল ফৰ্মুলা বা মলিকুলাৰ ফৰ্মুলা হৈছে H2O2 কিন্তু তাৰ এম্পিৰিকেল ফৰ্মুলা হৈছে HO it indicates that hydrogen and oxygen atoms are present at a ratio of 1:1 in hydrogen peroxide মানে কি ক'লে যে আমি যদি এই এটা যদি মলিকিউল লওঁ হাইড্ৰজেন পেৰক্সাইডৰ আৰু তাত যদি হাইড্ৰজেন আৰু অক্সিজেনৰ হাইড্ৰজেন এটম আৰু অক্সিজেনৰ এটমৰ যদি আমি নাম্বাৰটো চাওঁ কি হ'ব 2 and 2 বাট সিহঁতৰ যদি আমি ৰেচিঅ' লওঁ আৰু ৰেচিঅ'টোক যদি আমি সিম্পলেষ্ট হোল নাম্বাৰ ৰেচিঅ'লৈ কনভাৰ্ট কৰোঁ 2:1 টো কি হৈ যাব আমাৰ সিহঁতৰ মাজত সিম্পলেষ্ট হোল নাম্বাৰ ৰেচিঅ'টো কি হৈ যাব 1:1 মানে এই 1:1 এ আমাক কি দিব এম্পিৰিকেল ফৰ্মুলা দিব আৰু এম্পিৰিকেল ফৰ্মুলাটো HO বুলি লিখি ল'লোঁ আমি HO লিখি ল'লোঁ আৰু তাৰ তলত যিকেইটা যিমানটা এটমছ আমি ৰেচিঅ'টো মতে পাইছোঁ সিম্পলেষ্ট হোল নাম্বাৰ ৰেচিঅ'টো পাইছোঁ বহাই দিম হাইড্ৰজেন এটা আছে অক্সিজেন এটা আছে এটা থাকিলেতো আমি নিলিখোঁ গতিকে এইটো কি হৈ যাব ফৰ্মুলাটো HO হৈ থাকিব অ'কে চ' হাইড্ৰজেন পেৰক্সাইডৰ যিটো কি হয় এম্পিৰিকেল ফৰ্মুলা কি হ'ব HO সিমিলাৰলি ফৰ বেনজিনৰ কেমিকেল ফৰ্মুলা বা মলিকুলাৰ ফৰ্মুলা হৈছে C6H6 এম্পিৰিকেল ফৰ্মুলাটো কি হ'ব CnH হ'ব কাৰণ ইয়াত 6টা আছে কাৰ্বন 6টা আছে হাইড্ৰজেন 6টা আছে মানে সিহঁতৰ যদি আমি এটমছৰ নাম্বাৰছৰ ৰেচিঅ' লওঁ ইট উইল বি 6:6 and if we simplify that and convert it to a simplest whole number ratio then it will be 1:1 এই 1:1 টো আমি যদি লিখিব যাওঁ কি হ'ব ফৰ্মুলা হিচাপে লিখিব গ'লে কাৰ্বন এটা হাইড্ৰজেন এটা মানে CH আমি কেতিয়াও 1 টো ইয়াত নিলিখোঁ এটা এটম থাকিলে 1 টো কেতিয়াও আমি তলত নিলিখোঁ তোমালোকৰ কাৰণে কুৱেশ্যন হোৱাট আৰ দ্য এম্পিৰিকেল ফৰ্মুলা ফৰ C6H12 and hexane ডাইনাইট্ৰজেন টেট্ৰক্সাইড ডাইনাইট্ৰজেন পেণ্টৰক্সাইড and B2H6 ডাইবৰেন ট্ৰাই কৰিবা দুটামান মই পাছত কৰি দিছোঁ চাবা Now molecular formula আমি সকলোৱে জানো what is molecular formula for water molecular formula H2O for carbon dioxide gas molecular formula কি হয় CO2 these are all molecular formula আমি also কি বুলি কওঁ chemical formula বুলি কওঁ আসলে definition কি হয় the formula which gives us the actual number of atoms of various elements present in the one molecule of the compound is called molecular formula কি দিয়ে আমাক মলিকুলাৰ ফৰ্মুলাই দিয়ে যে এটা যদি আমি যিকোনো এলিমেন্ট লওঁ আৰু সেই এলিমেন্টটোক কি হয় সেই এলিমেন্টটোত
আমি যদি যিকোনো এটা মলিকিউল লওঁ সেই মলিকিউলটোত বেলেগ বেলেগ ধৰণৰ এলিমেণ্টছ বা এটমছ থাকিব পাৰে আৰু সেই এটমছখিনিৰ যিটো এক্সুৱেল নাম্বাৰ হয় নট ৰেচিঅ' দেই এইবাৰ নট ৰেচিঅ' নহয় মানে ৰেচিঅ' যদি কওঁ আমি এক্সুৱেল ৰেচিঅ' যদি কওঁ এক্সুৱেল ৰেচিঅ' বা ৰেচিঅ' বুলি নক'বা এক্সুৱেল নাম্বাৰ বুলি ক'বা এক্সুৱেল নাম্বাৰ অফ এটমছ ভেৰিয়াছ এলিমেণ্টছৰ এক্সুৱেল নাম্বাৰ্ছ অফ এটমক ৰিপ্ৰেজেণ্ট কৰে আৰু তাৰ পৰা আমি যিটো ফৰ্মুলা আমি বনাব পাৰোঁ সেইটোকে কি হয় মলিকুলাৰ ফৰ্মুলা যদি একেকেইটা এক্সাম্পল লওঁ হাইড্ৰজেন পেৰক্সাইডৰ কাৰণে মলিকুলাৰ ফৰ্মুলাটো আগতেও ক'লোঁ H2O2 মানে কি ইমপ্লাই কৰিছে ইমপ্লাই কৰিছে যে আমি যদি এটা মলিকিউল লওঁ হাইড্ৰজেন পেৰক্সাইডৰ তাত আমি দুটা হাইড্ৰজেন এটম আৰু দুটা অক্সিজেন এটম পাম কিন্তু এম্পিৰিকেল ফৰ্মুলাই কি দিছিলে যে সিহঁতৰ মাজৰ এটমছৰ নাম্বাৰছৰ চিম্পলেষ্ট হোল নাম্বাৰ ৰেচিঅ' বেনজিনৰ C6H6 মানে 6টা কাৰ্বন এটম আৰু 6টা হাইড্ৰজেন এটম লগ লাগি এটা বেনজিন মলিকিউল হৈছে মানে সেইটো বুজাইছে ওকে আমি যদি আৰু এগালমান এক্সাম্পল লওঁ চাওঁ ডাইবোৰেন এটা কম্পাউণ্ড আছে যাৰ মলিকুলাৰ ফৰ্মুলা হয় B2H6 আমি যদি কয় যে তোমালোকে ডাইবোৰেনৰ এম্পিৰিকেল ফৰ্মুলা লিখা ডাইবোৰেনৰ আমি এম্পিৰিকেল ফৰ্মুলা কেনেকৈ লিখিম জাষ্ট ৰাইট তাৰ actual ratio of the atoms presence in the molecule. So ইয়াত boron দুটা আছে হাইড্ৰজেন দুটা আছে so boron আৰু হাইড্ৰজেনৰ নাম্বাৰ ৰেচিঅ' কি হ'ব 2:6 then next stepত আমি কি কৰিম ইহঁতক কনভাৰ্ট কৰিম কি হ'লে simplest whole number ratio 2:6 ক যদি আমি মানে সৰু কৰিব বিচাৰো সিম্পল ফৰ্মত লিখিব বিচাৰো so কি হ'ব 2 এ ডিভাইড কৰিম দুইটাক 1 হ'ব আৰু তলত সৰি কি হ'ব 1:3 হ'ব 1:6 নহয় এইটো ভুল so 1:3 পালো আমাৰ simplest ratio সিহঁতৰ নাম্বাৰ আৰু ইহঁতৰ পৰা আমি এটা ফৰ্মুলা যদি ডিৰাইভ কৰো কি হ'ব BH3 কাৰণ boron ইয়াত 1 আৰু হাইড্ৰজেন 3 so empirical formula will be BH3 next যদি আমি ডাইনাইট্ৰজেন টেট্ৰক্সাইডত আহো নাইট্ৰজেন দুটা আছে অক্সিজেন চাৰিটা আছে so ইহঁতক যদি আমি 2:4 হ'ব আৰু 2:4 ক আমি simplest ফৰ্মত যদি লিখিব যাওঁ সিম্পল ফৰ্মত লিখিব যাওঁ কি হ'ব 1:2 হ'ব আৰু যদি মানে নাইট্ৰজেন 1 অক্সিজেন 2 তাৰ ফৰ্মুলাটো কি হ'ব এম্পিৰিকেল ফৰ্মুলা ইজ NO2 similarly for glucose 6 কেটা আছে কাৰ্বন 6টা হাইড্ৰজেন 12টা আৰু অক্সিজেনো 6টা ইহঁতক যদি আমি simplest ফৰ্মত লিখিব যাওঁ আটাইকেইটাকে আমি কিহে ডিভাইড কৰিম 6 এ ডিভাইড কৰিম কি হৈ যাব কাৰ্বন এটা আহি গ'ল হাইড্ৰজেন দুটা আহি গ'ল আৰু অক্সিজেন কেটা আহিল লাষ্টত এটা so এইটোক যদি আমি ফৰ্মুলা লিখো এম্পিৰিকেল ফৰ্মুলা লিখো কি হ'ব কাৰ্বনৰ তলত 1 হাইড্ৰজেনৰ তলত 2 অক্সিজেনৰ তলত 1 মানে কি বনি গ'ল CH2O CH2O is the empirical formula for glucose সুক্ৰজত চোৱা ইন্টাৰেষ্টিং কথা সুক্ৰজৰ যিটো মলিকুলাৰ ফৰ্মুলা হয় C12H22O11 এতিয়া তোমালোকে মোক এনেকুৱা এটা সংখ্যা দিয়া যিটো সংখ্যাই আমি কি কৰিব পাৰো 12 22 and 11 ক আটাইকেইটাকে ডিভাইড কৰিব পাৰো একৰ বাহিৰে 1ৰ বাহিৰে তোমালোকে একো নোপোৱা আমি যদি 2 এ ডিভাইড কৰিব যাওঁ 11 ক এটোকটো ডিভাইড হৈ যাব 6 হৈ যাব ইয়াকো হৈ যাব 11 হৈ যাব কিন্তু ইয়াক যদি আমি ডিভাইড কৰো কি হ'ব 5.5 is not a whole number it is a fraction so আমি তাক আমি কিহত লিখিব নোৱাৰো এম্পিৰিকেল ফৰ্মুলাত লিখিব নোৱাৰো তাৰ মানে কি হ'ল সুক্ৰজৰ কাৰণে আমাৰ যিটো মলিকুলাৰ ফৰ্মুলা এন এম্পিৰিকেল ফৰ্মুলা কি হৈ থাকিলে একে হৈ থাকিল similarly for naphthalene C10H8 ইয়াক আমি 2 ৰে ডিভাইড কৰিব পাৰিম সিম্পলিফাই কৰাৰ কাৰণে আৰু এম্পিৰিকেল ফৰ্মুলা আমাৰ কি হ'ব C5H4 এতিয়া ৰিলেচন বিটুইন এম্পিৰিকেল এণ্ড মলিকুলাৰ ফৰ্মুলা so আমি এতিয়া যদি আমাক এম্পিৰিকেল ফৰ্মুলা দি দিয়ে বা মলিকুলাৰ ফৰ্মুলা আমি কেনেকৈ লিখিম বা মলিকুলাৰ ফৰ্মুলা দি দিয়ে আমাক এম্পিৰিকেল ফৰ্মুলা আমি কেনেকৈ লিখিম so এটা ৰিলেচন সিহঁতৰ মাজৰ ইন্টাৰ ৰিলেচন আছে সেই ইন্টাৰ ৰিলেচনটোক আমি কি ক'ম হেতু হৈছে molecular formula is equal to n into empirical formula where n is a simple whole number and may have values 1 2 3 4 up to n so molecular formula is equal to etu monot rakhiba important boxer bitor thakato n is equal to empirical formula যদি molecular formula পাব কাৰণে empirical formula এটা factor n ৰে multiply কৰিব লাগে আৰু n ৰ ভ্যালু কি হ'ব পাৰে 1 হ'ব পাৰে 2 হ'ব পাৰে 3 হ'ব পাৰে 4 হ'ব পাৰে মানে simple whole number হ'ব পাৰে fraction হ'ব নোৱাৰে n কেতিয়াও fraction হ'ব নোৱাৰে so n আমি কেনেকৈ উলিয়াম n আমি উলিয়াবৰ কাৰণে এটা ফৰ্মুলা কো ইউজ কৰিব লাগিব হেতু হৈছে
মলিকুলাৰ মাছ বা এম্পিৰিকেল ফৰ্মুলা মাছ মলিকুলাৰ মাছ কি হয় তোমালোকক আকৌ ক'বলগীয়া নাই কাৰণ এটা মলিকুলাৰ যিটো মাছ হয় যিটো আমি গ্ৰামত লিখোঁ এইটো কি হ'ব মলিকুলাৰ মাছ আৰু এম্পিৰিকেল ফৰ্মুলা মাছ কি হয় যে আমি এম্পিৰিকেল ফৰ্মুলাটোৰ পৰা আমি মলিকুলাৰ ফৰ্মুলাটোৰ পৰা কি উলিয়াব পাৰোঁ মলিকুলাৰ মাছ মানে কাৰ্বন ডাই অক্সাইডৰ একেই হ'ব বাদ দিয়া বেলেগ এটা এক্সাম্পল লওঁ H2O2 ইজ কি মলিকুলাৰ ফৰ্মুলা ফৰ হাইড্ৰজেন পেৰক্সাইড চ' আমি ইয়াৰ পৰা এটা মাছ কেলকুলেট কৰিব পাৰিম সেইটোৱে হ'ব কি হ'ব মলিকুলাৰ মাছ আৰু হাইড্ৰজেন পেৰক্সাইডৰ কাৰণে হেৰি কি হয় এম্পিৰিকেল ফৰ্মুলা কি হয় এম্পিৰিকেল ফৰ্মুলা ইজ HO চ' HOৰ পৰা আমি এটা মাছ কেলকুলেট কৰিব পাৰিম কাৰণ হাইড্ৰজেনৰ 1 আৰু অক্সিজেনৰ কিমান 16 আৰু তাৰ যিটো এম্পিৰিকেল ফৰ্মুলা মাছ কি হ'ব 17 আৰু ঠিক আছে 17 অ'কে 17 আৰু H2O2ৰো কিবা নম্বৰ হ'ব 16 32 34 চ' 34 ডিভাইডেড বাই কি হ'ব 17 চ' সেইটো হ'ব 2 হৈ যাব চাম আমি কৰিম এতিয়া চাওঁ ফৰ এক্সাম্পল দিয়া আছে দ্য মলিকুলাৰ মাছ অফ বেনজিন ইজ C6H6 ইজ 78 গ্ৰাম পাৰ মল কেনেকৈ উলিয়াব লাগে জানা তোমালোকে 6 × 12 প্লাছ 6 × 1 যদি মলিকুলাৰ মাছৰ কাৰোবাৰ ডাউট আছে এতিয়াও আমাৰ প্ৰিভিয়াছ ভিডিঅ' এটা চাব পাৰা তোমালোকে The empirical formula for benzene is CH. So benzene or CH from the empirical formula আগতে কোৱা হৈছে therefore empirical formula mass কি হ'ব 12 এটা কাৰ্বনৰ মাছ কিমান হয় 12 গ্ৰাম আৰু হাইড্ৰজেনৰ কিমান হয় 1 গ্ৰাম so 13 গ্ৰাম পাৰ মোল thus N2 কাৰণে কি হ'ব molecular mass divided by empirical formula mass what is the molecular mass of benzene 78 divided by what is the empirical formula mass of benzene it is 13 gram so 78 gram per mole divided by 13 gram per mole n is equal to 6 so if we know the value of n and empirical formula we can calculate the molecular formula of any compound for benzene molecular formula keneke relate hobo n into empirical formula so n into ch so ch is empirical formula for benzene and ami n or value ki palo 6 গতিকে 6 into CH কিমান হৈ যাব C6H6 আৰু এটো কি হয় বেনজিনৰ মলিকুলাৰ ফৰ্মুলা বুজিলা উল্টাটো আমি কৰিব পাৰো আমাক যদি এম্পিৰিকেল ফৰ্মুলা দি থৈছে মলিকুলাৰ ফৰ্মুলা দি থৈছে আমাক যদি মলিকুলাৰ ফৰ্মুলা দি থৈছে তেতিয়া আমি n ৰ ভ্যালু জানিলে এম্পিৰিকেল ফৰ্মুলা উলিয়াব পাৰো একে কথা ডিভাইড কৰি দিম হয় নহয় এটা কথা ওকে ইয়াৰ আগৰ যিখন স্লাইড 4ত এখন টেবল লিখিছিলো সো টেবলখনৰ কাৰণে তোমালোকে n ৰ ভ্যালু কিটা ক্যালকুলেট কৰিব পাৰিবানে সো BH3 ৰ কাৰণে কি হ'ব n ৰ ভ্যালু এটোৰ কাৰণে ডাইবৰেনৰ কাৰণে কি হ'ব যদি মলিকুলাৰ ফৰ্মুলা এটো হয় এম্পিৰিকেল ফৰ্মুলা এটো হয় ডাই নাইট্ৰজেন টেট্ৰক্সাইডৰ কি হ'ব গ্লুকোজৰ কি হ'ব সুক্ৰোজৰ কি হ'ব নেফথলিনৰ কি হ'ব পজ দা ভিডিও এন্ড ফাইন্ড দা values of n ওকে মই তোমালোকৰ কাৰণে কৰিয়ে দিছো বাৰু চিন্তা কৰিব নালাগে সো কি হ'ব ডাইবৰেনৰ কাৰণে it will be 3 কাৰণ ওকে sorry it will be 2 day sorry I am very sorry it will be 2 কিবা এটা মিস্টেক হ'ল সো it will be 2 কাৰণ আমি 2 ৰে ডিভাইড কৰিলে কি পাম 2 ৰে যদি আমি ডিভাইড কৰো 2 ৰে ডিভাইড কৰিলে আমি সিম্পলেষ্ট ইহঁতৰ ৰেশিওটো পাম 2:6 আৰু এটোক আমি কি পাম 1:3 গতিকে n ৰ ভ্যালু কি হ'ব 3 হ'ব তোমালোকে সেই ফৰ্মুলাটো ইউজ কৰিব পাৰিবা যদি এক্সামত কৰিব দিয়ে মানে 1 মাৰ্কৰ যদি MCQ দিয়ে জাস্ট you can see the formulas and you can guess the value of n very simple কাৰণ আমি কিহে ডিভাইড কৰিছো কি ফ্যাক্টৰে ডিভাইড কৰিছো হেতুৱে কি হয় মলিকুলাৰ ফৰ্মুলা কিন্তু এক্সামত যদি 2-3 মাৰ্কৰ কোৱেশ্চন দিয়ে তেতিয়া হলে মলিকুলাৰ ফৰ্মুলা ক্যালকুলেট কৰিবা empirical formula calculate কৰিবা empirical formula mass calculate কৰিবা molar mass calculate কৰিবা molar mass divided by empirical formula mass কৰিবা n ৰ ভ্যালু পাই যাবা তেনেকৈ কৰি দেখাব লাগিব for MCQ question or short 1 mark question you can also write the value of n directly similarly for dinitrogen tetroxide it will be 2 for glucose আমি 6 ডিভাইড কৰিছো গতিকে n value will be 6 and সুক্ৰোজৰ কাৰণে সুক্ৰোজৰ কাৰণে আমি একো সংখ্যা বিচাৰি নাপালো যিয়ে আমি এই নাম্বাৰ কিটাক ডিভাইড কৰি ইয়াক এটা সিম্পল নাম্বাৰলৈ কনভাৰ্ট কৰিব পাৰো গতিকে আমি কিহতৰ মাজৰ একমাত্ৰ কমন ফ্যাক্টৰটো কি হয় 1 গতিকে 1 এ হ'ব সো নেফথলিনৰ কাৰণে কি আমি ডিভাইড কৰিব পাৰিম C10H8 টোক আমি ডিভাইড কৰিব পাৰিম কি হাৰে আমি হিয়তক ডিভাইড কৰিব পাৰিম 2 ৰে দুইটাকে
আৰু 2 ৰে ডিভাইড কৰিলে 10 আৰু 8ক 2 ৰে ডিভাইড কৰিলে 5 আৰু 4 আৰু সিহঁতৰ সিম্পলেষ্ট ফৰ্ম গতিকে ভ্যালুটো কি হ'ব 2 সো তোমালোকক ক'লো আৰু ইয়াৰ এইটো ভুল হৈ আছে জাস্ট শুধৰাই ল'বা নিজে এইটো কি হ'ব 2 হ'ব লাগে স্লাইড যদি আপলোড কৰোঁ ডেছক্ৰিপশ্যনত তেতিয়া মই শুদ্ধ কৰি দিম কিন্তু ভিডিঅ'টো তোমালোকে নিজে শুধৰাই ল'বা ওকে ঠিক আছে দ্যাটছ অল ফৰ টুডে এইখিনি তোমালোকে চোৱা আমি নেক্সট ক্লাছত এম্পিৰিকেল আৰু মলিকুলাৰ ফৰ্মুলা মাজৰ এপ্লিকেশ্যন সিহঁতৰ এপ্লিকেশ্যন পঢ়িম মানে তোমালোকক মাছ পাৰ্চেণ্টেজ আমি কৈছিলোঁ যে মাছ পাৰ্চেণ্টেজ দিয়া থাকিব পাৰে চ' তোমালোকে এম্পিৰিকেল ফৰ্মুলাটো নিজে গেছ কৰিব পাৰিবা মাছ পাৰ্চেণ্টেজৰ পৰা আৰু তাৰ পৰা মোলাৰ মাছ দিয়া থাকিব পাৰে বা ভেপাৰ ডেঞ্চিটি দিয়া থাকিব পাৰে তাৰ পৰা আমি মলিকুলাৰ মাছ পাম তাৰ পৰা এম্পিৰিকেল ফৰ্মুলা মাছে ডিভাইড কৰি দিলে কি পাম ভেলু অফ n পাম গতিকে আমি আল্টিমেটলি কি পাম মাছ পাৰ্চেণ্টেজৰ পৰা আমি কি পাম মলিকুলাৰ ফৰ্মুলা ডিৰাইভ কৰিব পাৰোঁ কেনেকৈ কৰিব পাৰোঁ তাৰ কাৰণে তোমালোকে নেক্সট ভিডিঅ' চাব লাগিব অ'কে দ্যাটছ ইট থেংক ইউ